বোকাখাত আৰু তামুলপুৰত গ্ৰেপ্তাৰ দুই দুৰ্নীতিগ্ৰস্ত বিষয়াক বোকাখাতত গ্ৰেপ্তাৰ লোহিত ফুকন নামৰ এজন আপকাৰ বিভাগৰ কাৰ্যালয়ৰ সহায়কক বিলাতী খুৰাৰ ব্যৱসায়ীৰ পৰা 4000 টকা উৎকোচ লওঁতে গ্ৰেপ্তাৰ হৈছে দুৰ্নীতি নিবাৰক শাখাৰ হাতত বোকাখাত মহকুমাধিপতি কাৰ্যালয়ৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে লোহিত ফুকনক আৰু এই বিষয়ে আমাক অধিক খবৰ জনাব কাজিৰঙাৰ সিনিয়ৰ ব্যুৰ' চিফ ৰঞ্জিত ৰজকে আত পুনৰ হাতেলতে গ্ৰেপ্তাৰ হৈছে এজন চৰকাৰী বিষয়া বয়মুটত আছো মই বোকাখাতৰ মহকুমাধিপতি কাৰ্যালয়ত আৰু দুৰ্নীতি নিবাৰক শাখা আৰু আৰক্ষী তদাৰী শাখাই বোকাখাতৰ এই তোমাক দেখুৱাইছোঁ আবকাৰী বিভাগৰ কাৰ্যালয় এই কাৰ্যালয়টোতে ইতিমধ্যে হাতলিতে দুৰ্নীতি নিবাৰক শাখাই গ্ৰেপ্তাৰ কৰিছে এজন যি শাখা সহায়ক যিজন আবকাৰী বিভাগৰ লোহিত ফুকনক গ্ৰেপ্তাৰ কৰিছে আৰু যাৰ পৰা ধন বিচাৰিছিল ধন উৎকোচ বিচাৰিছিল মোৰ লগত আছে নীলোৎপল ৰাজখোৱা আৰু এওঁৰ পৰাই ধন বিচাৰিছিল উৎকোচ বিচাৰিছিল আৰু 4000 টকা উৎকোচ লওঁতে হাতে লওঁতে দুৰ্নীতি নিবাৰক শাখাই এই লোহিত ফুকন নামৰ চৰকাৰী খকুৱা যিজন ধনৰ খক তেওঁক ইতিমধ্যে দুৰ্নীতি নিবাৰক শাখাই গ্ৰেপ্তাৰ কৰি জেৰা চলাই আছে ইয়াতে জেৰা চলাই আছে আৰু মোৰ লগত আছে মুহূৰ্তত ৰাজখোৱা যাৰ পৰা উৎকোচ বিচাৰিছিল আপোনাৰ ওচৰলৈ আহিছোঁ কেনেদৰে আপোনালোকে জালাত পেলাবলৈ সক্ষম হ'ল তেওঁ কি কৰিছিলে প্ৰথমতে পৰহিদিনা মই আহিছিলোঁ অহাৰ পিছত তেখেতে পৰহিদিনা মোক পইচা বিচাৰিছিলে 10,000 বিচাৰিছিলে কাৰণে বিচাৰিছিল মই যিটো মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে পঞ্চায়তবিলাকৰ যিটো বাৰবিলাক ৱাইন শ্বপলৈ কনভাৰ্ট কৰিবৰ কাৰণে যিখিনি প্ৰচেছ কৰিব লাগে সেই প্ৰচেছখিনিত আগবাঢ়োঁতে তেওঁ বিচাৰিছিলে যে তেখেতে মানে এজ এ ক্লাৰ্ক হিচাপে জুনিয়ৰ এছিষ্টেণ্ট হিচাপে লোহিত ফুকন তাৰপিছত মই নিগ'চিয়েশ্যন কৰি সেইটো 4000 আনিলোঁ 10,000 পৰা তাৰপিছত মই দুৰ্নীতি নিবাৰক শাখাৰ লগত মই ডাইৰেক্ট কণ্টেক্ট কৰিলোঁ কণ্টেক্ট কৰাৰ পিছত আপোনালোকে এতিয়া দেখিছে এইটো পজিশ্যন হৈ আছে আজি কেনেদৰে আপুনি সাজু হৈ আছে মই একচুৱেলি মোক ৰাতিপুৱা 8 বজাত ফোন কৰিলে চি এম ভিজিলেঞ্চৰ পৰা ফোন কৰি ক'লে যে আপুনি আমুকত আহিব লাগে এটা জেগাত যাব দিলে তো তাতে গ'লোঁ তাত যাওঁতে মোক ক'লে যে আপুনি এইখিনিখিনি প্ৰচেছ কৰিব বুলি ক'লে মই সেইমতে তেওঁলোকৰ লগত আহিলোঁ তো সেইমতে হ'ল যেতিয়া ধন আপুনি দিছিলে তেওঁ তেতিয়া কি কৰি কি কি কৰিছিলে তেখেতে পইচাটো ল'লে লৈ পেলাই ধুনীয়াকৈ জেপত ভৰাই থৈ দিলে ড্ৰয়াৰত ভৰাই তাৰপিছত ইয়াত মানুহ আছিলে ভিজিলেঞ্চৰ তেওঁলোকে লগালগ ধৰিলে আপোনাৰ যিহেতু ওৱাইন শ্বপ আছে বা বাৰ আছে পূৰ্বতেও বিচাৰে নেকি হয় আমি আমি প্ৰত্যেক মাহে মাহে পইচা দি আচলতে অতিষ্ঠ হৈ গৈছোঁ মই নহয় যিমান লাইচেঞ্চি আছে ইয়াত বোকাখাতত বেলেগৰ কথা মই নকওঁ বোকাখাত মহকুমাৰ কথা কৈছোঁ চবেই দিব লাগে চবৰে প্ৰত্যেক মাহতে চবৰ পৰা লয় তেওঁ লয় বুলি নহয় ইয়াতে বহুত মানুহ আছে বহুতে লয় যিটো আনঅফিচিয়েল কিন্তু চবেই বেলেগবিলাকে ক'বলৈ ভয় কৰে মই বহুত সাহস কৰি মানে মই অতিষ্ঠ হৈ আগবাঢ়িলোঁ আচলতে ওপৰৱালাক কাৰোবাৰ নাম লৈ পিনে লয় নেকি ওপৰৱালাক লাগে বুলি কয় নেকি তেনেকৈও কয় কিন্তু মই এইবিলাক ক'বলৈ আপোনালোকৰ আগত এতিয়া নিবিচাৰোঁ কাৰণ তেওঁলোকৰ ইনভেষ্টিগেশ্যন চলি আছে তো পিছত আপোনালোকে গম পাব নীলোৎপল ৰাজখোৱা এওঁৰ কাজিৰঙাত বাৰ আছে বাৰ আছে আৰু বাৰ ৱাইন শ্বপলৈ যিহেতু পৰিৱৰ্তিত কৰিব লাগিব তাৰ বাবদ ধন দাবী কৰিছিল আৰু তেওঁ ইতিমধ্যে ভিতৰলৈ যাব লাগিব যিহেতু দুৰ্নীতি নিবাৰক শাখাই ইতিমধ্যে জেৰা চলাই আছে যিগৰাকী চৰকাৰী বিষয়া ধনৰ খক ভিতৰত আমি দেখুৱাইছোঁ ভিতৰত ইতিমধ্যে জেৰা চলাই আছে আমি পোনপটীয়াভাৱে নিউজ লাইভ দৰ্শকক দেখুৱাইছোঁ এয়া দুৰ্নীতি নিবাৰক শাখাই যি আবকাৰী বিভাগৰ যি কাৰ্যালয় সেই কাৰ্যালয়ৰ ভিতৰত মই দেখুৱাইছোঁ পোনপটীয়াভাৱে নিউজ লাইভ দৰ্শকক এই এজনে হৈছে আমাৰ কেমেৰাত ইতিমধ্যে বন্দী হৈছে আমি দেখুৱাইছোঁ যিজন এই চেক চাৰ্ট পিন্ধি থকা আমি ওপৰৰ পৰা যদি আমি দেখাব পাৰোঁ চেক চাৰ্ট পিন্ধি পৰিহিত এইজনেই হৈছে লোহিত ফুকন আৰু এইজন বোকাখাতক লজ্জানত কৰিলে আৰু কেৱল আচলতে এই কাৰ্যালয়টোৰ লোহিত ফুকনেই নহয় প্ৰতিগৰাকী বিষয়া কৰ্মচাৰীয়ে যিমানবোৰ ৱাইন শ্বপ আছে বোকাখাত মহকুমাত বৈধ অবৈধ সকলো ৱাইন শ্বপৰ পৰা ধন দাবী কৰি আহিছিল এয়া দেখুৱাইছোঁ দুৰ্নীতি নিবাৰক শাখাই ইতিমধ্যে জেৰা চলাই আছে আৰু ইতিমধ্যে দৰ্জা বন্ধ কৰি দিছে আৰু এটা দেখুৱাইছোঁ পুনৰ দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰিছে আৰক্ষী তদাৰী শাখাৰ জালত পৰিছে এজন চৰকাৰী বিষয়া